Okay, hello everybody, this is Prasenjit Gogoi reporting from, not reporting, vlogging from Kolkata, Big Bazaar, Big Bazaar, in আহিলো আমি বিগ বজাৰ বস্তু কিনিবলৈ ছোৱালীৰ কাৰণে ইয়াতে এটা কাম চলি আছে গ্ৰেট ইণ্ডিয়ান হোম ফেষ্টিভেল ইমান কম সময়ত ৰুটি বেলিব পাৰে প্ৰাইজ দিব বুলি ক'লে মই ফাৰ্ষ্ট কৰিলোঁ মোক ভিডিঅ' কৰিছে এতিয়া নিহাৰিকা ট্ৰাই কৰিছে দে আৰ কিপিং দ্য টাইম দে আৰ কিপিং দ্য টাইম যেতিয়া জলদি ওকে নিহাৰিকে বনালে এতিয়া বেষ্ট টাইম কি হয় ক'ব নোৱাৰোঁ আৰু মই কৰিলোঁ তাৰপিছত নিহাৰিকে কৰিলে মোৰ 32 seconds বনালোঁ এখন বেছি আৰু নিহাৰিকে কিমান টাইম 23 seconds এখন ৰুটি দিলিছে চাওঁচোন কলকাতাত আহি পেলাই কিবা লাভ কৰিলে নেকি থেংক ইউ